Hello everyone, welcome back to my YouTube channel. More channel or another video, I will show you how to do this. This is the first time. The doctor is very good at the Mahadev Puja. The most important আসলতে কি হল জানেনে এটু ভিডিও কিয় বনালো যোয়া বছৰ হাউন মাহ অর্থাৎ এনেকুৱা দিনকেটাতে আমি আছিলু মানালিত আৰু হাউনৰ এটা সোমবাৰত আমাৰ সম্ভৱ হৈছিল অঞ্জনী মহাদেৱ টেম্পল দৰ্শন কৰাৰ ফোনটো চাই থাকোতে আসলতে মই ভিডিও কেটামান পালো আৰু ভাবিলু এই ভিডিও কেটা আপোনালোকৰ লগত শেয়ার কৰোছোন মোৰ অঞ্জনী মহাদেৱ টেম্পল লৈ যোৱা জৰ্ণিটো গটিকে বলকছোন আমি মানালিৰ জিৰুকৰ ঠাইত আছিলু তাৰ পৰা মন্দিৰ ভাগৰ দূৰত্ব প্রায় 14 পৰা 15 কিলোমিটাৰ আছিল আৰু মন্দিৰ ভাগ আছিল একদম পাহাৰৰ ওপৰত আৰু পাহাৰৰ ওপৰলৈ এটিভিৰ বাদে যেহেতু অন্য বাহন না যায় গটিকে তলত গাড়ী থৈ আমি খোজ কঢ়াৰ বাহিৰে আৰু একো উপায় নাছিল গাড়ী থোৱা ঠাইৰ পৰা ওপৰলৈ প্ৰায় 2 কিলোমিটাৰমান খোজ কাঢ়িব লগা হৈছিল আৰু পাহাৰত খোজ কঢ়াটো কিন্তু বহুত কষ্টকৰ মুড উখা একেবাৰে ছুটি হৈ আহিছিল বিমান আগতে এনেই সেইটো মন্দিৰলৈ আগতে গৈছিল গতিকে তেওঁ কৈছিল যে তেতিয়া সেইটো সময়ত বোলে ঘোঁৰা চলিছিলে কিন্তু এতিয়া বাৰু ঘোঁৰাৰ ব্যৱস্থাটো নাই কিন্তু এইবাৰো বাৰু বিমান খোজকাঢ়ি যোৱা নাই তেওঁৰ অকণমান ভৰিতে প্ৰব্লেম আছে গতিকে তেওঁ গ'ল এটিভিত কিন্তু আমি খোজে ল'লোঁ প্ৰায় 2 কিলোমিটাৰমান পাহাৰৰ ওপৰলৈ যোৱাৰ পাছত আকৌ পালোঁ এটা নতুন জাতকা এটা পাহাৰৰ পৰা ইটো পাহাৰলৈ যাবলৈ দলং নাই আৰু তলত আছে ব্ৰহ্মহুতত বৈ অহা এখন নদী হে ভগৱান তললৈ চাবলৈও মোৰ ভয় লাগিছিলে আগত বোলে তাতে সৰু দলং এখন আছিল যিখন উঠাই দিয়া হ'ল আৰু এতিয়া তাতে জিপ লাইন ক্ৰছ কৰি যোৱাৰ বাহিৰে আন একোৱে উপায় নাই মোৰ তাতে পানী আৰু হাইটৰ পৰা বিৰাট ভয় এতিয়া কি কৰোঁ উপায়টো নাই ইপাৰে মন্দিৰ ভাগ অলপকৈ দেখিও আছোঁ ঘূৰিও যাব নোৱাৰোঁ ইমান দূৰ আহি গতিকে সব ভগৱানৰ ওপৰত এৰি দিলোঁ আৰু জিপ লাইনত যাবলৈ ৰেডি হ'লোঁ মই যে মেলাত সেই চকৰিটোতো নুঠোঁ মানে কিন্তু সেইদিনাখন মোৰ লাইফৰ আটাইতকৈ ডাঙৰ এডভেঞ্চাৰ টুৰটো হৈ গ'ল আৰু উফ যেনে তেনে ইপাৰ হ'লোঁ ইপাৰতো এই ডাঙৰ ডাঙৰ মস্ত মস্ত শিল দেখিছে নহয় খোজকাঢ়োঁতে একেবাৰে বহুত সাৱধান হৈ থাকিব লাগে আচলতে আৰু তাত যে মই মন্দিৰ বুলি কৈ আছোঁ আচলতে মেইন যিডোখৰ ঠাই হয় তাত এটা শিৱলিংগহে আছে সেই শিৱলিংগ ভাগত আচলতে ওপৰৰ পৰা ৱাটাৰফল পৰিছে আৰু তাৰ ছাইডতে অকণমান মন্দিৰ নিচিনাকৈ বনাই থৈ দিছে বাৰু য'ত আমি বহিলোঁ অকণমান আৰু তাৰে এজন বিজ্ঞক সুধিলোঁ আমি আৰু তেওঁৰ পৰা গম পালোঁ যে ভগৱান হনুমানৰ মাতৃ অঞ্জনী দেৱীয়ে শিৱক আৰাধনা কৰিছিলে আৰু তেওঁক আৰাধনা কৰিবলৈ সেই শিৱলিংগভাগ তাতে স্থাপিত কৰিছিলে বিমানৰ কপালখন বহুত ভাল কাৰণ বিমান মই কৈছোঁ নহয় মোতকৈ আগত এবাৰ গৈছিলে তো তাত তেতিয়া যাওঁতে বোলে শিৱলিংগটোৰ চাৰিওকাষে ঘূৰি পূজা কৰিবলৈ দিছিলে আৰু তেওঁলোকে মানে যে তাত যদি আমি তাত যদি তিনিপাক ঘূৰে তেন্তে মনৰ আশা পূৰণ হয় কিন্তু আমি যেতিয়ালৈকে গ'লোঁ তেতিয়ালৈকে সেই ৰাস্তা আচলতে ঘূৰা মেলা সেইবোৰ পথ বন্ধ কৰি দিয়া হ'ল কাৰণ যিহেতু ওপৰৰ পৰা পানী পৰি থাকে গতিকে যথেষ্ট তলৰ ভাগ পিছল হৈ থাকে যাৰ কাৰণে বোলে বহুতকেইটা দুৰ্ঘটনাও তাতে সংঘটিত হ'ল গতিকে আমি দূৰৰ পৰাই পূজা কৰিলোঁ আৰু দূৰৰ পৰা পূজা কৰিয়ে বহুত ভাল লাগিলে আৰু আপোনালোকে দেখিছে নহয় এই ৱাটাৰফল ভাগ ওপৰৰ পৰা যে পৰি আছে এই পানীখিনি যেতিয়া ঠাণ্ডা দিন হয় আমিতো গৰম দিনত গৈছিলোঁ ঠাণ্ডা দিনত তাতে বৰফ পৰে গতিকে গোটেই বৰফ হৈ যায় কিমান ভাল লাগিব তেতিয়া ভাবকচোন অঞ্জনী মহাদেৱ টেম্পললৈ যোৱা মোৰ জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এই ভিডিঅ'টো এডিট কৰি থাকোঁতে মোৰ গোটেই ট্ৰিপটোৱে মনত পৰি গ'ল আপোনালোকে যদি মানালীলৈ যায় তেন্তে যদি আপোনালোকৰ সম্ভৱ হয় তেন্তে এই মন্দিৰ ভাগলৈ যাব যথেষ্ট ভাল লাগে আৰু ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাব